নমস্কাৰ, মই বিংকু। মোৰ চেনেলত সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ আলুৰ চব্জি একেবাৰে সহজভাৱে। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াত মই লৈছোঁ আলু। আলু এয়া মই দুটা লৈছোঁ। দুটা আলু মই এনেকুৱাকৈ কাটি লৈছোঁ, এয়া লম্বা লম্বা কৰি লৈ এয়া মই পানীত ভিজাই থৈ দিছোঁ। ইয়াত লৈছোঁ মই পিঁয়াজ। পিঁয়াজখিনিও মই এনেকুৱাকৈ দীঘল কৰি কাটি লৈছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ। জ্বলাই ইয়াতে মই দিম মিঠাতেল। ইয়াত দিছোঁ দুচামুচ মিঠাতেল। এয়া মই মিঠাতেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া মোৰ মিঠাতেল গৰম হৈ গ'ল। ইয়াত দিছোঁ অলপ জিৰা। ইয়াত দিছোঁ দুটা শুকান জলকীয়া দি মই গোটেইখিনি লৰাই দিম। লৰাই ইয়াতে মই দিম এয়া পিঁয়াজ। এয়া মই পিঁয়াজখিনি ইয়াতে দি ল'লোঁ। দি মই এইখিনিও অলপ লৰাই দিম। মই পিঁয়াজখিনি একেবাৰে গলি যোৱাকৈ ভাজি নলওঁ, মই হাফকৈ ভাজি ল'ম। এয়া মই গোটেইখিনি এনেকুৱাকৈ লৰাই দিছোঁ 2-3 মিনিট। এয়া মই 3 মিনিটমান ভালদৰে লৰাই দিলোঁ। ইয়াতে দিম এয়া আলু। এয়া মই আলুখিনি ইয়াতে দি ল'লোঁ। দি মই এইখিনি ইয়াৰ লগত আকৌ লৰাই দিম। লৰাই ইয়াতে মই দিম এয়া নিমখ। অলপ দিম এয়া হালধি পাউডাৰ দি মই গোটেইখিনি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মই 3 মিনিটমান ভালদৰে লৰাই দিলোঁ গোটেইখিনি। এয়া মই 3 মিনিটমান লৰোৱা হৈ গ'ল। এয়া মই ঢাকি দিম 2-3 মিনিট। এয়া মই ঢাকি ঢাকিয়ে বনাম, ইয়াতে পানী ব্যৱহাৰ নকৰোঁ। এয়া মই ঢাকি দিলোঁ 2-3 মিনিট। এয়া মোৰ 3 মিনিটমান হৈ গ'ল। মই আকৌ এবাৰ মাজতে লৰাই দিছোঁ। এয়া মই গোটেইখিনি আকৌ লৰাই দিলোঁ। এয়া মই 2-3 মিনিটমান লৰাই দিলোঁ। লৰাই ইয়াতে মই দিম কেঁচা জলকীয়া দুটা। সেই দুটাও ইয়াতে দি ল'লোঁ। দি মই গোটেইখিনি ভালদৰে লৰাই দিম। লৰাই ইয়াতে মই দিম অলপ ৰঙা জলকীয়া পাউডাৰ। অলপ দিম ইয়াত জিৰা পাউডাৰ। অলপ দিম ইয়াত ধনিয়া পাউডাৰ দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিম 2-3 মিনিটমান। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মই 3-4 মিনিটমান ভালদৰে গোটেইখিনি লৰাই দিছোঁ। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ আলু সিদ্ধ হৈ গৈছে। মই আকৌ অলপ লৰাই দিম। লৰাই মই ঢাকি দিম আকৌ 3-4 মিনিট। এয়া মই 4 মিনিটমান ঢাকি দিলোঁ। এয়া মোৰ 4 মিনিট হৈ গ'ল। এয়া মই আকৌ এবাৰ লৰাই দিছোঁ। এয়া মই গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ গোটেইখিনি আলু সিদ্ধ হৈ গৈছে। ইয়াতে লৈছোঁ অলপ ধনিয়া পাত, সেইখিনিও মই ইয়াতে দি ল'লোঁ। দি মই আকৌ অলপ লৰাই দিম। এয়া মোৰ ৰেডি হৈ গ'ল আলুৰ তৰকাৰী। এয়া পৰঠাৰ লগত, ৰুটিৰ লগত, ভাতৰ লগত খাই খুব ভাল লাগে। আজিৰ বাবে আহোঁ। থেংক ইউ।